পর্ব আরম্ভ হয়ে গেল সেটা খুলে আম মঙ্গলা পাই দিয়ে আজি রোজৰ জন্মদিন মানে আজি হে দিনটো আহি পালে আজি এটা মানে বৰ বেলেগ এটা বিশেষ দিন হে গাইছ আজি মই অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ পৰা মানে আৰু এইকেইদিন অলপ ব্লগ শ্লগ দিবলৈ তাই কৈছোঁ প্লিজ যদি যিমান মানুহে চাই আছে কাইলৈও যেন ব্লগ দিম কাইলৈও চবেই চাই কাইলৈ সোনকালে দিব তাই কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো পিটিকি ল'ব তেতিয়াহে কি ভিডিঅ'টো দিয়াৰ লগে লগে নটিফিকেশ্যন যাব আমিনো কি কৰি থাকোঁ আমার ডেইলি লাইফটুকে দেখাই থাকো সেইটো যদি চাই ভাল পায় সাবস্ক্রাইব এন্ড শেয়ার টেয়ার কৰি দিব আজি রোজৰ কি কোৱা হেপি বার্থডে আৰু এতিয়া হেপি বার্থডে কাৰণে ৰাতি কাৰ্য সূচীও আছে দিনো আছে গুটগুটেখিনি কৈ শেষ নকওঁ কিন্তু দিনৰটো এতিয়া কাৰ্যকলাপৰ ক্ষতি দেখাওঁ আমি এতিয়া কামেৰা কৰিব যাওঁ কি কাম ভিডিঅ'টো চাই থাকক হেপি বার্থডে দেখা পাইছে আজি লাইফৰ এটা বেলেগ দিন গোটেইখন টিমে পুৰা আজি বাৰ্থডে ৰোজৰ বাৰ্থডে উপলক্ষে খিচিৰি দিয়া হ'ব আৰু কাক দিয়া হ'ব লাষ্টলৈকে চালে গম পাব এইফালে ডিচপাত আহি গ'ল আৰু ডিচপাত এগাল দৰকাৰ হ'ব এইফালে খিচিৰি আমাৰ তৈয়াৰ হৈ গ'ল কাক বিলাম চালেহে বুজি পাব আগলৈ চাই থাকক ইয়ে পুৰা নিজৰ ড্ৰেছ পোছাক পিন্ধি লৈ নিজৰ এটা মোচনলৈকে তই খঙতহে আছিলি প্ৰথম খিচিৰি উপভোগ কৰিব আমাৰ কি দিয়ে কেনেকুৱা পাইবা কি দিয়ে আজি খিচিৰি হ'ব ৰোজৰ বাৰ্থডে খিচিৰি খোৱাম মোৰ মাইকী বাৰ্থডে মাইকী মাইকী এইফালে পুৰা ৰোজে এতিয়া আন এটা কুকুৰ আমাৰ ঘৰৰ লোকেল বিটটোক দি দিয়া আছে খাওঁ এনজয় কৰোঁ পাখিক বা ক'ত দিম তোক ক'ত লাগিব খিচিৰিটো ডিগিত পুৰা এতিয়া ৰোজে তো ঘৰ আহি পাই গলে ঘৰ পৰা জোচত ওলাই আহোঁতে চিঞৰিছিলে যে মাথাটো শ্বৰ্ট মাৰিলে মানে সেইটো কাৰণে এতিয়া ৰোজে তো ঘৰ পাওঁতে গম পাইছোঁ ব্লগ বনাই আছোঁ ইয়াত চাব পাৰিছে খিচিৰি পুৰা খিচিৰি লৈ লৈছোঁ ডিচপাত ল'ব লাগিব যতীন এইফালে চব পুৰা এনেকে ভাই অঁ কি খবৰ ভাল লাগিছে অঁ বাৰ্থডে বুলি আহিছোঁ ৰাতি ওলালহি আহি ৰখিব নোৱাৰিলোঁ আৰু ঘৰত মানুহটো আগতকে ফুলিছা গেছ ভাই শকত হৈছোঁ ভাল হ'ল গেছ ভাল হ'ল গেছ ভাল হ'ল গেছ ভাল হ'ল বুলি কৈছে এইফালে ৰোজ মাক আজি ছোৱালী বাৰ্থডে ছোৱালী দিনে দিনে বুঢ়ী হৈছেগে আৰু কিবা এটা কৰা সোনকালে ফাৰ্ষ্টতে দেখোন এনেকে থাক তই ঘোপাকে আজি পাখি ভাগৰ কিবা এটা খং উঠি আছে কেলে তই যে আঙুৰ কেইটা লৈছিলি যে সেইকেইটা নিজে পেটত ভৰাম বুলি যে নিদিয় মানুহক খাবলে আজি গোটেইখিনি খাম অকলে সেইটা নামটো চেঞ্জ হ'ল কি কি হ'ল পক্ষী গৰৈ মাছ দিছে কিয় জানো মোৰ গৰৈ মাছ নিছে নেকি মুখখন দেখোন মুখ চুক বাদ দিয়া মোৰ পকত হাত দিয়া গলো এইফালে দেখা পাইছে পুৰা ডিচ চিচ লৈ মেলি ৰোজে পুৰা খানা দিব এতিয়া পুৰা কুকুৰ সন্থাক বজাৰ কেইটা চাবগে লাগিব আমি ডিচপাত কিনা দেৰি হ'ল যে পটাপট আহি যাব এটা এটাকে চব দি দিয়া পুৰা খাদ্য এতিয়া দেখা পাইছে এটা এটা পোৱালি ধৰি ধৰি আনিছে খাওঁ খাওঁ পিঅ' এছ কৰো খাওঁ খাওঁ পুৰা খাওঁ খাও খাও খাও
গরম নিব এতিয়া হে মেদানত পুরা মানুহ জেন লাগিছে এটো টিম দে দেখিছ না কি বিপাটা টিম মহা গতে লাগিছে সাইও ফালে পুরা সাইও ফালে কুকুরে কুকুর হেইটো এটা ছাই আছে ই গম পাই যাব ও মই খাই মেলি রেডি নহয় সবিক দা ও হব দে খালি কুকু জতে দেখো তাতে রখাইছো আর পিছফালে রোজ আর আমার জতিনে পুরা সাব পাইছে পুরা জতিনে পুরা বিলাই মেলি আছে মই খালি গাড়ি খন রখাইছো এটি দাম দুম বিলি বিলাইছে বার্থডে গালাও জতিনে ভাগলেই গৈছে কুকু আও কিমান তো ঠিক ঠিক নাই কিন্তু রাতিলে জন্তু ধামাকা হবলে গৈ আছে মানে সাংঘাতিক ধামাকা খালি আপনাদের ওয়েট কক ভিডিওটো লাস্ট লাগে সব আও আও এটা কথা কম ইতিয়ালকে বেল আইকনটো আপনাদের মানে দবুয়া নাই প্লিজ দবাই লক তেতিয়া মানে ভিডিওটো দিয়া লগে লগে আপনাদের তুরন পতাপত পাবো বর্তমান সব কাম সাম করে মেলি ইটা সারপ্রাইজ তোলে আমি সব যাব লৈছো ইটা অতলপা উপলকে এবার সাপ পাইছে ও মাই গড দিস ইজ গ্যাস বাই মানে সবে ইটা ব্ল্যাক ব্ল্যাক মুখ দেখা পাইছে হাফ প্যান্টও পিনি লছো কাম লং প্যান্টও আছে রোসে তো ঘর আর বাকি সবে ব্ল্যাক এফালে বিপুল ভাই দেখা পাইছে ও মাই গড ব্ল্যাকি ও মাই গড ব্ল্যাকি আমার শিপ কেনুকা বগা হয়ে আছে কি পিন্ধা তুমি আইও ও এনেকুৱা এনেকুৱা এটা ফিল হৈছে রোজে ঘর মানে মেকআপ চেকআপ লৈ পেলাই রেডি হৈ আছে আমি এটা সারপ্রাইজ তো জায়গাত যাম মানে বিয়া এটা ফিল মাইছে ইউ ব্ল্যাক পাখিয়ে তাত গৈ মেকআপ লব আছে এফালেও ব্ল্যাক পাখিও ব্ল্যাক সব ব্ল্যাক ব্ল্যাক মানে মানে ব্ল্যাকই বিয়া বুলি কব পাৰি কি ময়ো রেডি তো খা নাই গিয়া হৈ গৈছে পেট অকু আহি আছে মানুহ আহি আছে ন তো আমাৰ লগত যাব পাৰিলি হেতেন নাই মই টাকত গৈ আছো ওকে ওকে বাই বাই কুলা কাবো ইয়াক সফা কৰ অলপ পুরা গোটেখন রেডি হয়ে গেল পিছর রাইস দেখা পাইছে রোজ মুখ কিনাত আছে একেবারে ডাইরেক্ট ওয়েলকাম টু কিংখাম শর্টটুকে চাও কাও আপনাদের বল কয়টা পায় যামগে গোটে ফ্যামিলি মানুষ তাত আছে বিশেষ দিন বল নামি আহিছো তেতিয়া মানে বিয়া ফিল এটা মাৰিছে বিয়া ফিল ফিল এটা মাৰিছে নে বিয়া বিয়া পুৰা কেনেকুৱা লাগি লাগিছে সাৰপ্ৰাইজটো গোটেই বেলুন দেখা পাইছে আৰু বেলুন যোনে যোনে লগাইছে ঐ বেলুন কিনি ডেকোৰেশ্যন কৰা ল'ৰাকেইটাৰ নাম কৈ কৈ দিয়া তোমাৰ লগত হৃদয় সুমিত শুভদিন নৱদিন অ'কে আৰু আৰু আমাৰ সেই যতীন গোটেইখনে হেল্প কৰিছে থেংক ইউ চ' মাছ লাভ ইউ ব্ৰ পাৰ্টি এটা তোমালোককো দিম না কেনেকুৱা চালিয়াকে সজাইছে মানে কিন্তু কোনো প্ৰফেচনেল মানুহ নহয় ভাইটি লগৰ মানে ৰোজৰ ভাইকৰ লগৰকেইটাই এইখিনি গোটেইখিনি সজাইছে ৰোজৰ ভাইকৰ লগৰ চব মানে তো ভাইটি লগৰখিনি হবে প্ৰফেচনেল হবে হে এইফালে দেখা পাইছা বুলু বাইদেউহেঁত আহি গ'ল কেনেকুৱা ব্লেক এতিয়া চবকে দেখা পাইছা চবেই পোৱা ব্লেক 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 চবেই ব্লেক পিন্ধি আহিছে আৰু কেকটো কেনেকুৱা লাগিছে ক'ব দেই এইটো কেক মই দিছোঁ আৰু এইটো কাকো পাখিয়ে দিছে আৰু মোৰ গিফ্টটো এতিয়া লৈ লৈছোঁ তাৰ ভিতৰত আছে গিফ্টটোনো কি আছে কি নাই লাষ্টত দেখা পাব বলক কোৱা পাহিছে ওৱান মেন চাওঁ তেতো চাওঁ তেতো চাওঁ
কমেন্ট জানু হইতে লগৰ সাথী কিটো লগত বহুত চ্যালেঞ্জিং কাম এটা এনেকে কেকটো লৈ পলা ফটো মাৰিব লৈছে মু বুকু ধমধমাইছে যে এই কেকটো পৰিব গাইস মাৰা ফটো তোমালোকে বাকি পৰিলে কিন্তু সাবি তো উঠাইছো মই উঠাইছো মোৰ ৰিক্সাত পৰিলে জাস খোৱা দিয়া কেকে মুটো কাটিব ভাবে ফটো মাৰিবলে ললে লয়াবুৰ লাজ কিমান দাম নক দাম দামটো পইচা কৈ ড্ৰেছযোৰ বাৰু দেখিবলৈ ৰাইজে বাকী নাই বাৰু ধুনীয়া লাগিছে ঠিক আছে ফাইনেলি এতিয়া কেক কটা পৰ্ব আৰম্ভ হৈ গ'ল মই মাজে মাজে গাইছ গাই থাকিব লগা আছে নহবা কপিৰাইট লাগি যাব আপোনালোকে শুনি থাকক এতিয়া গোটেইখনে ৰীল বনাবলৈ পুৰা দেখা পাইছা গোটেইখনে এতিয়া আমি ৰীল এটা বনাম কাইলৈ পাই যাব এইফালে কেমেৰামেন ৰীলটো হেভি হ'বনে ভাইৰেল হ'বনে হ'ব লাগে অঁ আমাৰ গোটেই ফেমিলি চব মানে পাখি কাকু চব মিলি এটা ৰীল বনোৱা হ'ব ইনষ্টাগ্ৰামত দেখা পাই যাব চবেই যাওক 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 ৰ'বা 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 ৰ